যিজন থাকিলে এজন হাভিলদাৰ আৰু এজন কনষ্টেবল তেখেতলোকক 13 এপিবিএনৰ যিহেতু হয় তেখেতলোকক আমাৰ আৰক্ষী অধীক্ষকে এটা ৰিপৰ্ট দি পেলাই 13 এপিবিএনৰ কমাণ্ডাৰ তেখেতলোকে এটা ৰিপৰ্ট দি দিছে যাৰ ওপৰত তেওঁলোকৰ কৰ্তৃপক্ষই বিহিত ব্যৱস্থা মানে টোটেল 4 জন আছিলে তাৰমানে হয় মান্যানো ক'ত হৈছিলে কথাটো তালুক আৰক্ষীৰ অন্তৰ্গত মানে ওচৰৰ জেগাত নেশ্যনেল হাইৱে হয় হয় তেওঁলোকে গাহৰি গাড়ী এখন পাৰ মানে তাত গাহৰি লোট আছিলে আৰু গাহৰিখিনি সুকলমে পাৰ কৰি দিবলৈ লোৱা বুলি গম পোৱা গৈছিল